Hi, hello guys. Welcome back to my YouTube channel. Once again, apunar ko apunar bhai sabo bottom channel se mu another video. Aur apunar ko hokolu like aur angali video se kaise jaise Rati hua hui uthi idia rati banana pitha khote sa khalu. Ami duisone manusone aru moy sa khalu. আমি মা হালধিয়ে গা ধুলো সকলোৱে এতিয়া আমাৰ ধুনুক এতিয়া মা হালধিয়ে বৌবৌকে ধুৱাইছে ধুনীয়াকে খেলাই মেলি এতিয়া আমাৰ ধুনু গা পা ধুৱাই ধুনীয়াকে উলিয়াই দিছোঁ Bobo botake dia dunia notun kapur jur pinhai disu kenuka lagi se janabasun apunaluke soal jani ami aji hokolue eho ebit hakere bhate khas khalu aru porua tupu logote bhaji khalu aji botor tu bahu dhauria korise es paj bhai man dunia phul saksun বহুত ধুনীয়াকে হে হৈছে ইমান ধুনীয়াকে ফুলি আছে ফুলজোপা এইজোপা ইমান ধুনীয়াকৈ ফুলি আছে ফুলজোপা মোৰ বহুত ভাল লাগে আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন এজোপা এজোপা ফুল ইমান ধুনীয়াকে এজোপা ফুল বহুত ধুনীয়া এজোপা আমাৰ মায়েৰো আহ ইমান ধুনীয়াকে সন্মুখতে এয়া নামঘৰ আছে আমি সদায় শুই উঠি প্ৰাৰ্থনা কৰোঁ দিনটো ভালে কুশলে যাবলৈ কালি বিহু বজাৰ কৰিবলৈ টাউনলৈ গৈছিলোঁ ছোৱালীজনী আৰু মই বলকচোন আমাৰ ঘৰৰ পৰা টাউনলৈ ৰাস্তাটো কেনেকুৱা কি দেখুৱাব চেষ্টা কৰিছোঁ আপোনালোকক ভিডিঅ'টো শেষলৈকে চাব বতৰটো যিহেতু বহুত বেয়া আছিলে বৰষুণ দি আছিলে সেইবাবে ভিডিঅ' কৰিব নোৱাৰিলোঁ অলপ কৰিলোঁ তাকে আপোনালোকক দেখাব লৈছোঁ আৰু ভিডিঅ' কৰিব নোৱাৰিলোঁ ছোৱালীজনীও আমনি কৰিছিল আৰু মানুহ ইমানেই আছিল যে একদম অহা যোৱা কৰিবলৈ বহুত অসুবিধা হৈছিল আৰু ছোৱালীজনীও সৰু ক'ৰবাত লাগি দুখ পায়ো বুলি ভয়ো হৈছিল যিখিনি পাৰিলোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু
আশা করো ভিডিওটি চাই ভালে পালে। ভিডিওটি শেষ লোক চার বাবে ধন্যবাদ। আজিলে ভিডিওটি ইমানতে সামনি মারিছো, বাই।